এই মুহূর্তৰ এটা অতি গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো। প্ৰতিশ্ৰুতি আছিল 24 ঘণ্টাই বিদ্যুৎ দিয়াৰ। চৰকাৰে প্ৰতিশ্ৰুতি দিছিল 24 ঘণ্টা বিদ্যুৎ দিম বুলি। কিন্তু প্ৰকৃতাৰ্থত এয়া হল কি? বিদ্যুৎ বিভাগৰ কথা আৰু কিমান কম। বিদ্যুৎ বিভাগৰ যি বেমেজালি, সেই বেমেজালিৰ বাতৰিয়ে সংবাদ শিৰোনাম বাৰে বাৰে দখল কৰি আহিছে। আৰু কিমান বিতৰ্কত সোমাব বিদ্যুৎ বিভাগ? পুনৰ কৈছোঁ, 24 ঘণ্টা বিজুলী দিয়াৰ কথা কোৱা হৈছিল, কিন্তু চৰকাৰে এয়া কৰিছে কি, কৰিলে কি? এটা ডাঙৰ খবৰ লৈ আহিছোঁ আমি ফুল প্লেটৰ জৰিয়তে, সেই বাতৰি আপোনালোকক জনাম। 24 ঘণ্টা বিদ্যুৎ দিয়াৰ প্ৰতিশ্ৰুতি প্ৰকৃতাৰ্থত হ'ল কি? 24 ঘণ্টা বিজুলী দিম বুলি কোৱা চৰকাৰৰ এতিয়া অন্য ৰূপ, চৰকাৰে লৈছে এতিয়া অন্য ৰূপ। 24 ঘণ্টাৰ বিপৰীতে ঘনে ঘনে কৰ্তন কৰা হৈছে বিদ্যুৎ। কাৰেণ্ট নাথাকেই, থকাতকৈ নথকাৰ পৰিমাণহে বেছি। চাহিদাৰ বিপৰীতে লখিমপুৰলৈ মাত্ৰ যোগান ধৰিছে 50% বিদ্যুৎ, এক ভয়ংকৰ সত্য। সঘন লোডশ্বেডিঙত বিদ্যুতৰ গ্ৰাহকৰ হাহাকাৰ, সঘন লোডশ্বেডিং আৰু গ্ৰাহকৰ মাজত হাহাকাৰ। ৰাজ্যৰ শক্তিখণ্ডত আমূল পৰিৱৰ্তন হোৱা বুলি ঢাক ঢোল বজাই থকা হৈছে, কিন্তু প্ৰকৃতাৰ্থত কিমান পৰিৱৰ্তন হৈছে এখন ছবি আজি আমি আপোনালোকক দেখুৱাম। লখিমপুৰৰ প্ৰায়বোৰ এলেকাতেই নাথাকে বিদ্যুৎ। অনিয়মীয়া বিদ্যুৎ যোগানত দিশহাৰা হৈ পৰিছে লখিমপুৰবাসী। অনিয়মীয়া বিদ্যুৎ যোগান, পুনৰ কৈছোঁ, বিদ্যুৎ থকাতকৈ নথকাৰ পৰিমাণ বেছি। তাৰ মাজতো APDCLয়ে মাচুল বৃদ্ধি কৰি ৰাম টাঙোন সোধাইছে গ্ৰাহকক। লখিমপুৰৰ বালিজান, গোৱালগুৰি, ৰমণীচুক, বগীনদীত 24 মেগাৱাটৰ পৰিৱৰ্তে দিয়া হৈছে অতি কম বিদ্যুৎ। লখিমপুৰৰ প্ৰায়সমূহ গাঁৱত এতিয়া বিদ্যুতৰ লুকা ভাকু। পুনৰ কৈছোঁ, উৎকট গৰম, গৰমৰ মাজতেই বিদ্যুতে লৈছে এই ৰূপ, বিদ্যুতৰ এই গতি আৰু ৰাইজৰ হাহাকাৰ পৰিস্থিতি। ক'ৰবাত যদি বিল আহিছে কাৰোবাৰ নামত 1,00,000 টকা এমাহত, তাৰপাছত বিদ্যুৎ বিভাগে কৈছে যে এয়া আমাৰ ভুল হ'ল, বেয়া নাপাব। আৰু তেনেকৈয়ে চলিছে গোটেই বিদ্যুৎ বিভাগ। বিদ্যুতৰ বিল বৃদ্ধি কৰা হৈছে, সমান্তৰালকৈ বিলত বেমেজালি। বেমেজালি মানে কাৰোবাৰ নামত 1,00,000 টকাৰ বিল আহিছে, কাৰোবাৰ নামত দুমাহৰ বিল অহা নাই, 3 নম্বৰ মাহত 1,000 টকা বিল হৈ গৈছে। আৰু ইফালে বিদ্যুতৰ বিল বৃদ্ধিৰ গোটেই বিষয়টো আছেই। অৰ্থাৎ বিদ্যুৎ বিভাগটো, শক্তি বিভাগটো এতিয়া অতি বেয়া ধৰণেৰে চলিছে। ইটোৰ পাছত সিটো বদনাম, ইটোৰ পাছত সিটো আপত্তি। এইবাৰ লখিমপুৰবাসীৰ মাজত হাহাকাৰ। এই উৎকট গৰমত ফেনখন চলাব পৰা নাই, উৎকট গৰমত যেন তেওঁলোকে দিশহাৰা হৈ পৰিছে। লাইট কিমান থাকে, কাৰেণ্ট কিমান থাকে বুলি সোধাতকৈ কিমান দেৰি নাথাকে, সেইটোহে এতিয়া প্ৰশ্ন। কিন কিন বৰষুণ দিয়ে, গছৰ দুটা পাত লৰে, বিদ্যুৎ সংযোগ ব্যাহত হৈ পৰে। আৰু এনেকৈ চলিছে ৰাজ্যৰ বিদ্যুৎ। আৰু অসমখন এনেকৈ এদিন পাবগৈ হেনো শ্ৰেষ্ঠ 5খন ৰাজ্যৰ ভিতৰত। 24 ঘণ্টাৰ বিপৰীতে ঘনে ঘনে কৰ্তন কৰা হৈছে বিদ্যুৎ, এয়া লখিমপুৰৰ খবৰ। অনিয়মীয়া বিদ্যুৎ যোগানত এতিয়া ব্যাহত হৈ পৰিছে সাধাৰণ ৰাইজৰ জীৱন। এফালে বিদ্যুতৰ মাচুল বৃদ্ধি, আনফালে প্ৰকল্পৰ কাৰণে কৈছে যে ইয়াৰ পৰা বোলে চাওক, আমাৰ বিদ্যুৎ বিভাগটো নাইকিয়াই। এই ইমান গৰমত মানুহৰ ফেনটো নচলেই, কাৰেণ্টৰ যি দুৰৱস্থা। ইয়াত অৰুণাচল প্ৰদেশত নিপকো আৰু NHPC দুয়োটা প্ৰকল্প আছে। দুয়োটা প্ৰকল্পৰ কাৰণে কৈছে যে ইয়াৰ পৰা বোলে বাংলাদেশ নিব, অত নিব, তত নিব, বেলেগ ৰাজ্যত আপোনাৰ বিদ্যুৎ দিব পাৰিছে। কিন্তু আমাৰ অসমত, অসমৰ ওপৰ দি, অসমৰ খেতি দি আপোনাৰ বিদ্যুৎ তাঁৰবিলাক লাই খুঁটাবিলাক লৈ গৈছে, কিন্তু আমাৰ ইয়াত বিদ্যুৎ দিব পৰা নাই। বিদ্যুৎ মন্ত্ৰীয়ে অনতিপলমে তেখেতৰ পদৰ পৰা পদত্যাগ কৰিব লাগে। আৰু আমি যি দেখি আছোঁ যে ৰাইজে যি অদ্ভুত ধৰণৰ আপোনাৰ সিদ্ধান্ত লৈ আছে, কিন্তু অনাগত দিনত ইয়াৰ বিষম যে হ'ব, মানে এই কাৰেণ্ট নাথাকিলে বিষম যে হ'ব, এইটো আপোনালোকে মনত ৰাখিব। এই বস্তুটো আজি ৰাইজৰ মুখে মুখে হৈ আছে যে বিদ্যুৎ অকল খালি আপোনাৰ মাহে মাহে বিলটো পঠাই দিয়ে, মাহেকত লাগিলে 15 দিন কাৰেণ্ট থাকক, কোনো কথা নাই, কিন্তু বিলটো লাগিবই। আৰু এনেকুৱা হৈছে এভাৰেজ বিল দি দিছে, য'ত নেকি হয় মানুহৰ 300-400, তাত দি দিছে 800। এইবাৰ আহিলে কিন্তু ৰাইজৰ সিদ্ধান্ত ৰাইজে ল'ব নাই। উৎকট গৰম বৃদ্ধি পোৱাৰ লগে লগে দেখা গৈছে ঘণ্টাই ঘণ্টাই কাৰেণ্ট নথকা অৱস্থা হৈছে। আমি বিদ্যুৎ বিভাগক ধিক্কাৰ জনাইছোঁ যে লখিমপুৰ আৰু ইয়াৰ ওচৰতে অৰুণাচল প্ৰদেশত কেইবাটাও প্ৰজেক্ট থকাৰ পাছতো লখিমপুৰ জিলাত ঘণ্টাই ঘণ্টাই বিজুলী কৰ্তন কৰাটো মুঠেই গ্ৰহণযোগ্য নহয়। আমি বিদ্যুৎ শক্তিমন্ত্ৰী নন্দিতা গাৰ্লুচাক ধিক্কাৰ জনাইছোঁ আৰু
তেওঁৰ পদত্যাগৰ দাবী জনাইছোঁ আৰু মুখ্যমন্ত্ৰী মহোদয়ৰ হস্তক্ষেপ বিচাৰিছোঁ যে লক্ষীমপুৰ আৰু ইয়াৰ ওচৰ চুবুৰীয়া অঞ্চলসমূহত ঘণ্টাই ঘণ্টাই বিজুলী কৰ্তন কৰি দিয়া হয়, যাৰ ফলত সাধাৰণ ৰাইজ অতিষ্ঠ হৈ পৰিছে। এই গৰমত ল'ৰা ছোৱালী শিক্ষাৰ্থীসকলে পঢ়া শুনাত অসুবিধা হৈছে। গতিকে আমি মুখ্যমন্ত্ৰী মহোদয়ৰ প্ৰত্যক্ষ হস্তক্ষেপ বিচাৰি এই নন্দিতা গালোচাৰ শক্তিমন্ত্ৰী কৰ্তন কৰি এজন অভিজ্ঞ আৰু কৰ্মদক্ষ শক্তিমন্ত্ৰী নিয়োগ কৰিবৰ কাৰণে দাবী উত্থাপন কৰিছোঁ। বিভাগে আমি ইতিমধ্যে দেখা পাইছোঁ যে উৎকট গৰমত যি মন যায় বিদ্যুৎ বিভাগে ঘণ্টাৰ পিছত ঘণ্টা, চৌব্বিছ ঘণ্টাৰ ভিতৰত খুব বেছি 4 ঘণ্টামান বিদ্যুৎ সেৱা দিয়ে, বাকী সময়ত বিদ্যুৎ কৰ্তন কৰি দিয়ে। আমি বিভাগীয় বিষয়াসকলৰ পৰা জানিব বিচাৰিছোঁ যে অলপ বতৰ ডাৱৰীয়া হোৱাৰ লগে লগে তেখেতসকলে বিদ্যুৎ কৰ্তন কৰি দিয়ে। ৰাইজে বাৰম্বাৰ দাবী জনোৱাৰ পিছতো বিদ্যুতৰ যি নাটনিয়ে দেখা দিছে, ল'ৰা ছোৱালীয়ে লিখা পঢ়াৰ ক্ষেত্ৰত অসুবিধাই দেখা দিছে। আৰু চাওক, বিদ্যুৎ বিভাগৰ যি মন্ত্ৰী আছে নন্দিতা গাৰলোচা, তেখেতে অতি শীঘ্ৰে নিজৰ ব্যৰ্থতা স্বীকাৰ কৰি তেখেতে মন্ত্ৰী উক্ত মন্ত্ৰী পদৰ পৰা পদত্যাগ কৰক। আমি তেখেতৰ হৈ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক হস্তক্ষেপ বিচাৰিছোঁ। মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে অতি শীঘ্ৰে এইজন মন্ত্ৰীক অপহৰণ কৰি এইজনৰ জেগাত এজন দক্ষ মন্ত্ৰীক দায়িত্বভাৰ দিয়াৰ কাৰণে আমি দাবী জনাইছোঁ। লগতে চাওক, যি সময়ত বিদ্যুৎ থাকে পৰ্যাপ্ত পৰিমাণৰ ভল্টেজ থাকিব লাগে, কিন্তু ভল্টেজৰ খুবেই নাটনি, ফেন নুঘূৰে, ভল নজ্বলে। এই ক্ষেত্ৰত দেখা গৈছে যে বহুতো ইলেক্ট্ৰনিক সামগ্ৰী ইতিমধ্যে নষ্ট হ'ব ধৰিছে, তাৰ কাৰণে দায়ী কোন হ'ব? আমি এই ক্ষেত্ৰত হয় আমাৰ লখিমপুৰ জিলাৰ নিচেই চুবুৰীয়া ৰাজ্য অৰুণাচলত কেইবাখনো প্ৰকল্প থকাৰ পিছতো আমাৰ লখিমপুৰ জিলাত বিদ্যুতৰ খুবেই নাটনি চলি আছে, তাৰ বাবে আমি বিদ্যুৎ বিভাগক ধিক্কাৰ জনাইছোঁ।